আজি গুটি গুটি কৃষকৰ একাউণ্টত হুমাব সরকারী ধন আৰু এই সরকারী ধন হুমোৱা তালিকাত আপোনাৰ নাম আছেনে নাই কিদৰে আপুনি আপোনাৰ নামটো চাব পাৰিব হবিস্তাৰ খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো 18 তাৰিখ অৰ্থাৎ আজি পুৱাই গুটি গুটি কৃষকৰ একাউণ্টত হুমাব সরকারী ধন আমি জনাইছো খবৰ আৰু এতিয়াই তালিকাত চাই লওক আপোনাৰ নাম এই তালিকাখনত আপোনাৰ নাম আছেনে নাই হেয়া আপুনি চাব পাৰিব কিন্তু কেনেদৰে আপুনি আপোনাৰ নামটো তালিকাত চাব হেয়া আমি আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম প্ৰথমতে আপুনি প্ৰথমতে আপুনি pmkishan.gov.in ত গৈ ক্লিক কৰিব লাগিব তাৰ পাছতে হোম পেজত গৈ বেনিফিচিয়াৰী লিষ্টত ক্লিক কৰিব লাগিব তাৰ পাছত ৰাজ্য জিলা উপজিলা ব্লক আৰু গাঁৱত নিজৰ তথ্য সন্নিবিষ্ট কৰিব লাগিব তাৰ পাছতে গেট ৰিপৰ্টত ক্লিক কৰিব লাগিব আৰু তাৰ পাছতে আহি যাব আপোনাৰ নাম থকা তালিকা আৰু মাত্ৰ কিছু সময় বাকী আছে আৰু কিছু সময়ৰ পাছতে কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন আৰু ইতিমধ্যে আমি আপোনালোকক দেখুৱাবলৈকে চেষ্টা কৰিম কেনেধৰণে আপুনি আপোনাৰ নামটো চাব পাৰিব আপোনাৰ নামটো তালিকাত আছেনে নাই সেয়া আপোনালোকে চাব পাৰিব এই মুহূৰ্তত আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰথমতে আপুনি আপোনাৰ ঘৰতে বহি যিহেতুকে চাব পাৰিব পিচিটো খুলি তাত গুগল ক্ৰমত গৈ আপোনালোকে pmkishan.gov.in ত গৈ ক্লিক কৰক আৰু লগত লাগে এই যি আৰু লগে লগে এই যি আপোনাৰ পি এম কিষাণ সন্মান নিধি যি খোলা গৈছে তাত আপোনালোকে ক্লিক কৰিব লাগিব টেবত আৰু তাত গৈ বেনিফিচিয়াৰী লিষ্ট এই বেনিফিচিয়াৰী লিষ্টত গৈ আপোনালোকে ক্লিক কৰিব লাগিব আৰু তেনেতে আপোনালোকে দেখা পাব এইসমূহ যি আচলতে ষ্টেট হওক ডিষ্ট্ৰিক্ট হওক চাব ডিষ্ট্ৰিক্ট ব্লক ভিলেজ এইসমূহ আপোনালোকে চিলেক্ট কৰিব লাগিব আমি যদি আপোনালোকক দেখুৱাওঁ তেতিয়াহ'লে প্ৰথমতে আপোনালোকে চিলেক্ট কৰক ষ্টেট আৰু তাৰ পাছতে ডিষ্ট্ৰিক্ট যিকোনো ডিষ্ট্ৰিক্ট আপুনি কোনখন ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে চাব সেয়া আপোনালোকে কৰিব পাৰে আমি ধৰি ল'লোঁ বজালি আৰু চাব ডিষ্ট্ৰিক্টটো আপোনালোকে ধৰিব লাগিব বজালি আৰু ধৰক আপোনালোকে যিটো ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে চাইছে তেনেতে আপোনালোকে ধৰিব পাৰিব যিহেতুকে আমি মাত্ৰ এটা উদাহৰণহে দিছোঁ আৰু এনেদৰে ব্লকৰ নামো আপোনালোকে চিলেক্ট কৰিব লাগিব আৰু ভিলেজ গাঁওখনৰ নাম আপোনালোকে চিলেক্ট কৰক আৰু চিলেক্ট কৰাৰ পাছতেই ইয়াত আপোনালোকে গেট ৰিপৰ্ট যি আছে টেপ এই গেট ৰিপৰ্টত গৈ আপোনালোকে টেপ কৰক আৰু লগে লগে আপোনাৰ যি আচলতে লিষ্টখন থাকিব সেই লিষ্টত আপোনাৰ নাম ওলাব আমি এই মুহূৰ্তত আমি জনাইছোঁ খবৰ আৰু ইতিমধ্যে ভাল খবৰ কাৰণ কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন সোমাব আৰু মাত্ৰ কিছু সময় বাকী আছে আৰু কিছু সময়ৰ পাছতেই কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন কোটি কোটি কৃষকৰ বাবে ভাল খবৰ এই মুহূৰ্তত আমি জনাইছোঁ খবৰ পোৱাৰ ভাগতেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ কোটি কোটি কৃষকৰ বাবে ভাল খবৰ কিয়নো আজি কোটি কোটি কৃষকৰ একাউণ্টত সোমাব হাজাৰ হাজাৰ ধন সোমাব পি এম কিষাণ নিধি 17 নম্বৰ কিস্তিৰ ধন লাভ কৰিব দেশৰ কোটি কোটি কৃষকে আৰু 18 জুনত সোমাব যিহেতু আজি পি এম কিষাণ নিধিৰ ধনৰ 17 নং কিস্তিৰ ধন আজি ওলাব কেন্দ্ৰীয় চৰকাৰে দেশৰ কোটি কোটি কৃষক বছৰে কৃষকক বছৰে 6,000 টকাকৈ প্ৰদান কৰি আহিছে আৰু প্ৰতি বছৰে 3টা কিস্তিত প্ৰদান কৰি আহিছে এই ধন 2,000 টকাকৈ 3টা কিস্তিত কিস্তি কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰে এই ধন আৰু 28 ফেব্ৰুৱাৰীত দেশৰ কৃষকসকলক পি এম কিষাণ নিধিৰ 16 নং কিস্তিৰ ধন প্ৰদান কৰিছিল আৰু তাৰ পাছতেই আজি যিহেতুকে প্ৰদান কৰিব ৰাজ্য চৰকাৰে কোটি কোটি কৃষকক হাজাৰ হাজাৰ ধন প্ৰদান কৰিব ভাল খবৰ দিছে চৰকাৰে ইতিমধ্যে ভাল খবৰ দিছে কাৰণ পি এম কিষাণ নিধিৰ 17 নং কিস্তিৰ ধন লাভ কৰিব দেশৰ কোটি কোটি কৃষকে ভাল খবৰ জনাইছো 18 জুনত সোমাব অৰ্থাৎ আজি পি এম কিষাণ নিধিৰ ধনৰ 17 নং কিস্তিৰ ধন আজি সোমাব কেন্দ্ৰীয় চৰকাৰে যিহেতুকে ভাল খবৰ দিছে কেন্দ্ৰীয় চৰকাৰে দেশৰ কোটি কোটি কৃষকক বছৰে 6,000 টকাকৈ প্ৰদান কৰি আহিছে আৰু প্ৰতি বছৰে 3টা কিস্তিত প্ৰদান কৰি আহিছে এই ধন 2,000 টকাকৈ 3টা কিস্তি কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰে আৰু 28 ফেব্ৰুৱাৰীত দেশৰ কৃষকসকলক পি এম কিষাণ নিধিৰ 16 নং কিস্তিৰ ধন প্ৰদান কৰিছিল আৰু আজি আমি দেখুৱাইছোঁ আমি জনাইছোঁ যিহেতুকে আজি অৰ্থাৎ 18 তাৰিখ আৰু 18 তাৰিখৰ পুৱাই 18 তাৰিখৰ পুৱাই কোটি কোটি কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন আৰু আপোনালোকে নিজৰ যি আচলতে মোবাইল থাকে সেই মোবাইলৰ জৰিয়তেও আপোনালোকে চাব পাৰিব নহ'লে বা ঘৰতেই যদি আপোনালোকৰ কম্পিউটাৰ থাকে নহ'লে বা লেপটপ থাকে তেতিয়াহ'লে আপোনালোকে ঘৰতেই বহি আপোনালোকে চাব পাৰিব যিহেতুকে এই তালিকা ওলাইছে আৰু এই তালিকাত কেনেদৰে আপুনি আপোনালোকৰ নাম চাব সেয়া আমি আপোনালোকক যিহেতুকে দেখুৱাইছোঁ কেনেধৰণে আপোনালোকে পিচিটো খুলি লৈ তাত ঘৰতেই নিশ্চিন্ত মনে আপোনালোকে চাব পাৰিব আৰু
প্রথম পুনৰবাৰ জনাইছো, প্ৰথমতে আপুনি pmkisan.gov.in-ত গৈ প্ৰথমতে ক্লিক কৰিব লাগিব। আৰু তাৰ পাছতে যেতিয়া হোম পেজত যাব আৰু হোম পেজত গৈ বেনিফিচিয়ারি লিষ্টত আপোনালোকে ক্লিক কৰক। আৰু তাৰ পাছত উলাব যেটো ৰাজ্য উলাব, আপোনালোকে আপোনালোকৰ ৰাজ্যখন আপোনালোকে সিলেক্ট কৰক, জিলা সিলেক্ট কৰক, উপজিলা সিলেক্ট কৰক আৰু ব্লক আৰু গাঁও যেটোকে আহিব সেই দুটা আপোনালোকে সিলেক্ট কৰক আৰু নিজৰ তথ্য তাত সন্নিবিষ্ট কৰক আপোনালোকে। আৰু তাৰ পাছতে যেটোকে এটা অপচন আহিব গেট ৰিপৰ্ট বুলি এটা অপচন আহিব আৰু সেই গেট ৰিপৰ্টত গৈ আপোনালোকে তাত ক্লিক কৰক। আৰু তাৰ পাছতে আহি যাব আপোনাৰ নাম থকা তালিকাখন। আমি জনাইছো খবৰ যিহেতুকে এতিয়া কেন্দ্ৰ চৰকাৰে ভাল খবৰ দিছে, প্ৰত্যেকগৰাকী কৃষকৰ বাবে ভাল খবৰ দিছে। পি এম কিষাণ নীতিৰ 17 নং কিস্তিৰ ধন লাভ কৰিব দেশৰ কোটি কোটি কৃষকে। 18 জুনত সোমাব পি এম কিষাণ, অৰ্থাৎ আজি পি এম কিষাণ নিধিৰ ধনৰ 17 নং কিস্তিৰ ধন আৰু কেন্দ্ৰীয় চৰকাৰে কোটি কোটি কৃষকৰ মুখত এতিয়া হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে। যিহেতুকে প্ৰত্যেক বছৰে 6000 টকাকৈ প্ৰদান কৰি আহিছে, প্ৰত্যেক বছৰে 3টা কিস্তিত এই ধন প্ৰদান কৰি আহিছে কেন্দ্ৰীয় চৰকাৰে। 2000 টকাকৈ 3টা কিস্তি কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিছে আৰু 18 ফেব্ৰুৱাৰীত দেশৰ কৃষকসকলক পি এম কিষাণ নিধিৰ 16 নং কিস্তিৰ ধন প্ৰদান কৰিছিল। আৰু আজি আমি জনাইছোঁ 17 নম্বৰ কিস্তিৰ ধন লাভ কৰিব দেশৰ কোটি কোটি কৃষকে। আৰু মাত্ৰ কিছু সময় বাকী আছে আৰু কিছু সময়ৰ পাছতেই কোটি কোটি কৃষকৰ একাউণ্টত সোমাব হাজাৰ হাজাৰ টকা।